আমি আপোনাক জনায় আছো যে গুৱাহাটী মহানগরীত আরক্ষীর জালত পৰিছে এটা পিস্তলধারী গ্যাং। গেমস ভিলেজৰ সন্মুখত করায়ত্ত করে পিস্তলধারী ছটা গ্যাঙৰ ছজন সদস্যক পিস্তল সহ তিনিজা সক্রিয় বলে উদ্ধার করা হয়েছে। আর এই গ্যাংটোত আছে এজন আর এস এসর নেতা আদিত্য শর্মা বৰুৱা। আদিত্য শর্মা বৰুৱা নামৰ এজন আর এস এসর নেতাও আছে এই গ্যাংটোত। আমি অধিক খবর লাভ করবলে যোগাযোগ স্থাপন করেছো আমার সতীর্থ সাংবাদিক প্রিয়ব্রত গগৈর সঙ্গে। প্রিয়ব্রত, এই যে সন্ত্রাস চলালে ছজনীয়া এটা গ্যাঙে যত আর এস এসর নেতাও আছে, কি কারণত এই সন্ত্রাস চলিল সবিশেষ আপনার জানিব বিচাৰিছো। হয় জয়ন্ত, গোটেই ঘটনাটো আসলে মূৰটো আৰম্ভ হৈছিল আবেলি সময়ৰ পৰা বুলি জানিব পৰা গৈছে। আৰু যি আসলে ছজনক বৰ্তমান সময়ত কৰায়ত্ত কৰা হৈছে বা আটক কৰি ৰখা হৈছে দিশপুৰ থানাত, গতিকে গোটেই ছয়জনক কিন্তু দুটা পাৰ্টি আছে ইয়াত বা দুটা দল বৰ্তমান সময়ত ছজনৰ মাজত আছে বুলি জানিব পৰা গৈছে। অৰ্থাৎ যি ছজন আছে তাৰে চাৰিজন আৰু চাৰিজনৰ এটা গোট আৰু দুজনৰ এটা গোট এনেধৰণৰ বুলি বৰ্তমান সময়ত যি ছজনৰ আচলতে যি অভিভাৱক আছে বা তেওঁলোকৰ ঘৰৰ মানুহ আছে তেওঁলোকে ইতিমধ্যে দাবী কৰিছে। কাৰণ যি দুজন আছিল আচলতে লখিমপুৰৰ যিজন পিস্তলধাৰী যুৱক আছিল বা যিজন ব্যক্তি আছিল তেওঁ সৈতে আন এজন ব্যক্তি আছিল, সেই দুজন হ'ল আৰু বাকী চাৰিজন, দুজন ব্যক্তি খাৰঘুলি আৰু দুজন নলবাৰী বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু যিসকলে আচলতে আবেলি সময়ৰ পৰা এখন কাজিয়াৰ পৰা তেওঁলোকৰ মাজত চিনাকি আৰম্ভ হৈছিল আৰু সেই সূত্ৰেই ছজনক আচলতে সন্ধিয়া আৰক্ষীয়ে একেলগতে কৰায়ত্ত কৰা দেখিবলৈ পোৱা গৈছে। গোটেই কথাখিনি যদি ক'বলৈ যাওঁ আমি এনেধৰণৰ যে আবেলি সময়ত, ঠিক আবেলি সময়ত তেওঁলোকে পথেৰে গৈ থকা সময়ত যিজন আচলতে পিস্তলধাৰী ব্যক্তি আছিল লখিমপুৰৰ পিস্তলধাৰী ব্যক্তিজনৰ গাড়ীখন আৰু যিজন আচলতে আৰু এখন আন এখন বাহন স্কৰ্পিঅ' বাহন, দুখন বাহন ৰাস্তাৰে গৈ আছিল আৰু বিপৰীত দিশৰ পৰা অহা এখন বাহনে দুয়োখন গাড়ীকে আচলতে সেই সময়ত বেয়া ইংগিত প্ৰদান কৰিছিল বুলি জানিব পৰা গৈছে। আৰু সেই সময়ত খাৰঘুলি যি চাৰিজন ব্যক্তি আছিল আৰু লখিমপুৰৰ যিজন ব্যক্তি আছিল গোটেইকেইজনে আচলতে বেয়া ইংগিত দিয়া গাড়ীখনৰ সৈতে কাজিয়াত লিপ্ত হৈছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু হয়তো তাতে কিছু হতাহতি হৈছিল আৰু হতাহতি হোৱাৰ পিছতেই তেওঁলোকৰ মাজত কাজিয়াৰ সূত্ৰপাত হোৱাৰ পাছতেই সেই ব্যক্তিজনে পিষ্টল উলিয়াই শূন্যলৈ গুলীচালনা হয়তো কৰিছিল বুলি ইতিমধ্যে সম্ভাৱনা প্ৰকট হৈ পৰিছে বৰ্তমান বা ভবা হৈছে। আৰু তেওঁলোকে কোৱা মতেও এনেধৰণৰ ঘটনা হৈছিল বুলি কৈছে। কাৰণ কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু কাজিয়াৰ পাছতেই আচলতে কাজিয়াখন নিয়ন্ত্ৰণ কৰিবলৈ বা তেওঁলোকে সেই স্থানৰ পৰা হাত সাৰি আঁতৰি যাবলৈ এনেধৰণৰ কাম কৰাৰ সম্ভাৱনা আছে বা কৈছে বুলি বহুতে এতিয়া ক'ব খুজিছে। আৰু এটা কথা ক'ব, যি নহওক প্ৰিয়ব্ৰত, এটা সাধাৰণ কাজিয়াৰ পৰিণতিত এনেধৰণৰ গুলীচালনা সৃষ্টি কৰিব, গুলীচালনা কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিব, সাধাৰণ কাজিয়াত যদি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীত, গতিকে এটা চিন্তনীয় বিষয়। এই মুহূৰ্তত এইসকলৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছেনে, গ্ৰেপ্তাৰ কৰাৰ কিবা খবৰ আছেনে এইসকলক? নিশ্চয়কৈ জড়িত, বৰ্তমান সময়ত তেওঁলোকে যেতিয়া আচলতে ভগদত্তপুৰ আৰক্ষী আৰু বশিষ্ঠ আৰক্ষী যুটীয়া যি অভিযান আছিল, যুটীয়া অভিযানত গেমছ ভিলেজৰ সন্মুখত তেওঁলোকক যোৱা আচলতে সন্ধিয়া, কালি দিনটোৰ সন্ধিয়া ভাগত আটক কৰা দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ পাছতে দিশপুৰ থানা তেওঁলোকক ৰখা হৈছে, যোৱাটো নিশা তেওঁলোকক দিশপুৰ থানা ৰখা হৈছে। আৰু আজিৰ দিনটো পূৰ্ণ সম্ভাৱনা আছে যে তেওঁলোকক আদালতৰ মজিয়াত তেওঁলোকে হাজিৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু সম্ভাৱনা পাছতে হয়তো কেনেধৰণে যাব, তেওঁলোকক আচলতে গ্ৰেপ্তাৰ কৰা হ'ব আৰু তেওঁলোকক জিম্মাত ল'ব বা ইতিহাসে গৰকা তেজপুৰত পুনৰ উদ্ধাৰ হৈছে প্ৰত্নতাত্ত্বিক সমল। তেজপুৰৰ ঐতিহাসিক দ পৰ্বতীয়া লেঙা চুবুৰীত উদ্ধাৰ হোৱা এডোখৰ শিলৰ প্ৰস্তৰ খণ্ডই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। দেখুৱাইছোঁ আমি এয়া উদ্ধাৰ হোৱা শিলৰ প্ৰস্তৰ। শিলৰ প্ৰস্তৰ খণ্ডই এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ব্ৰহ্মপুত্ৰৰ বালিত পোত খাই থকা অৱস্থাত শিলাখণ্ডটো উদ্ধাৰ কৰে স্থানীয় কেইগৰাকীমান যুৱকে। মাছ মাৰিবলৈ যোৱাৰ সময়তে ব্ৰহ্মপুত্ৰৰ বালিত উদ্ধাৰ হয় শিলাখণ্ডটো। স্থানীয় ৰাইজে শিলাখণ্ডৰ আকৃতিলৈ লক্ষ্য কৰি এয়া শিৱলিংগৰ সৈতে সম্পৃক্ত সমল বুলি ধাৰণা কৰা হৈছে। ৰাইজৰ সহযোগত উদ্ধাৰ কৰা শিলৰ প্ৰস্তৰ খণ্ডটো গাঁওখনৰ নামঘৰতে সযতনে ৰাখি থোৱা হৈছে। প্ৰশাসন তথা প্ৰত্নতাত্ত্বিক বিভাগক চমজাই দিয়া হ'ব এই শিলাখণ্ডটো। উল্লেখযোগ্য যে তেজপুৰৰ আন বহু অঞ্চলৰ উপৰিও দ পৰ্বতীয়া অঞ্চলত বহু প্ৰাচীন সমল এতিয়াও দেখিবলৈ পোৱা যায়। এনে প্ৰত্নতাত্ত্বিক গুৰুত্ব থকা ভালেসংখ্যক প্ৰাচীন সমলৰ ভগ্নাৱশেষ এতিয়াও বৃহত্তৰ অঞ্চলটোৰ সিঁচৰতি হৈ আছে। অঞ্চলটোৰ মাটিত বহু সমল পোত খাই থকাৰো অনুমান কৰিছে স্থানীয় লোকসকলে। আগবঢ়াইছোঁ আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ এক বিশেষ ৰিপৰ্ট। উদ্ধাৰ হোৱা সমল, সেই সমলসমূহেই মূলতঃ ইতিহাস বহন কৰিছে তেজপুৰ তথা শোণিতপুৰৰ। শেহতীয়াকৈ তেজপুৰৰ দ পৰ্বতীয়া লেঙা চুবুৰীৰ দুজনমান যুৱকে ব্ৰহ্মপুত্ৰৰ নদীৰ পাৰত
এক বিশেষ সমল উদ্ধাৰ কৰিছে আৰু আমি দেখুৱাইছোঁ। আশংকা কৰা হৈছে বা ধাৰণা কৰা হৈছে এয়া শিৱৰ লিংগৰ এক অংশ বিশেষ আৰু মাছ ধৰিবলৈ যোৱা অৱস্থাত তেওঁলোকে এই বিশেষ সমলবিধ তেওঁলোকে উদ্ধাৰ কৰি লৈ আহে আৰু এটা স্থানত তেওঁলোকে এই মুহূৰ্তত ৰাখিছে যদিও সম্প্ৰতি বিষয়টো প্ৰত্নতাত্ত্বিক বিভাগৰ দৃষ্টিগোচৰ হোৱা নাই আৰু ৰাইজে আশা কৰিছে প্ৰত্নতাত্ত্বিক বিভাগে হয়তো ইয়াক পৰীক্ষা নিৰীক্ষা কৰিলে ইয়াৰ ইতিহাস বা বুৰঞ্জী সেয়া নিৰূপণ হ'ব আৰু তাক উপযুক্ত এই সমলবিধক উপযুক্ত সংৰক্ষণৰ ব্যৱস্থা কৰিব পাৰিব। এজন স্থানীয় ব্যক্তি আছে, মই তেওঁৰ কাষলৈকে আহিব বিচাৰিছোঁ। কি ধাৰণা কৰিছে? ট্ৰেডিং কাণ্ডত গ্ৰেপ্তাৰ হোৱা ৰিলছ ৰাণী সুমি বৰাৰ নিশাটো লকআপত কেনে গ'ল? পাতি লোৱা ভায়েক বিশাল ফুকনৰ সৈতে সাঙুৰ খাই বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হয় ৰিলছ অভিনেত্ৰী সুমি বৰা আৰু স্বামী তাৰ্কিক বৰা। বিলাসী জীৱন কটোৱা সুমি বৰাক ৰাখিবলৈ ডিব্ৰুগড় সদৰ থানাত থকা পৰিত্যক্ত মহিলা লকআপত সুমিৰ বাবে পৰিষ্কাৰ কৰিবলগীয়া হয়। প্ৰথমটো দিন লকআপত সোমাই অস্থিৰ হৈ পৰিল সুমি বৰা। নিশা বহু পলমকৈ শুব পৰা নাছিল সুমি। সুস্বাদু খাদ্য, ব্ৰেণ্ডেড কাপোৰ পিন্ধি বিলাসী জীৱন কটোৱা সুমি বৰা আৰু তাৰ্কিক বৰাক নিয়মমাফিকভাৱে আন হাজতিৰ দৰে লকআপত ৰখা হ'ল। তলাবিহীন এটা মহিলা লকআপত ৰখা হৈছিল সুমি বৰাক। একেদৰে তাৰ্কিক বৰাকো ৰখা হৈছিল পুৰুষ লকআপত। উদয়পুৰত ডেষ্টিনেশ্যন ৱেডিং কৰাৰ পৰা ডুবাইত কোটি টকাৰ শ্বপিং কৰালৈকে বিলাসী জীৱনত অভ্যস্ত সুমি বৰাক লকআপত প্ৰথমটো নিশা অতিবাহিত হ'ল। আৰক্ষীয়ে পুনৰ জিম্মাত নিবিচাৰিলে বা আদালতে পুনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ নকৰিলে আৰু চাৰিটা দিন লকআপত কটাব লাগিব সুমি তাৰ্কিকে। পাঁচদিনৰ আৰক্ষীৰ জিম্মাত দিয়া দুয়োকে আজি পুনৰ সোধা পোছা চলাব ডিব্ৰুগড় আৰক্ষীয়ে। নিশাও সুমি বৰা আৰু তাৰ্কিক বৰাক জেৰা চলাই ডিব্ৰুগড় আৰক্ষীয়ে। পুৱালৈ আৰক্ষীৰ জিম্মাত থাকিও বিলাসী জীৱন কটোৱা সুমি এতিয়া ডিব্ৰুগড় থানাৰ মহিলা লকআপত। দামী দামী ব্ৰেণ্ডৰ কাপোৰ পিন্ধি ভাল পোৱা সুমিৰ বাবে জেলত আৰক্ষীয়ে যোগান ধৰিলে সাধাৰণ এখন কম্বল। প্ৰথমটো দিন থানাৰ লকআপত কটাবলগীয়া হোৱা সুমিৰ বাবে আৰক্ষীয়ে গ্ৰহণ কৰিলে বিশেষ তৎপৰতা। সুমিক ৰাখিবলৈ শাৰী মচি চাফা কৰা হ'ল মহিলা লকআপ, কাৰণ বহুদিনৰ পৰা ডিব্ৰুগড় থানাৰ মহিলা লকআপত নাছিল কোনো কয়দী। সেয়ে কয়দী অবিহনে পৰি থকা লকআপটো হৈ আছিল অপৰিষ্কাৰ। সম্প্ৰতি সুমিৰ বাবে পুনৰ চাফ চিকুণ কৰা হ'ল মহিলা লকআপ। পেৰা অলিম্পিকত ভাৰতলৈ সুনাম কঢ়িয়াই অনা খেলুৱৈসকলৰ সৈতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰ্তালাপ কৰিছে। এই অনুষ্ঠানৰ মানে কুছ লোকে দেখা হে দূসৰি অলিম্পিক আনে তাক চেহৰে পৰা হাঁহি নি আতি হে কিয় তো পিছলি অলিম্পিক মে ৰহ গয়া থা বো মুঝে দৃশ্য ইয়াহ নজৰ নি আ ৰহা হে মতলব মুঝে লগতা হে নেক্সট অলিম্পিক ভি আপ জিত চুকে হে। ये आपके आंखों से मैं पढ़ पा रहा हूँ, आपके आपके अंदर जो विश्वास वो मैं देख पा रहा हूँ। तो साथियों मेरी तरफ से बहुत शुभकामनाएं हैं, बहुत बधाई, धन्यवाद। तुमसे तो डर के रहना पड़ेगा। வணக்கம், பல சகியா சரி ஆயே ये सारे वहां के तीन कैरेक्टर है। अच्छा सब जोड़ दिया है। पैरालंपिक से सारे পদত্যাগৰ বাবে সাজু হৈছে বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। সংবাদ মাধ্যমৰ আগত এই কথা ঘোষণা কৰিলে মমতা বেনাৰ্জীয়ে, ৰাজ্যৰ স্বাৰ্থত মই পদত্যাগ কৰিবলৈ সাজু।
চিকিৎসকৰ সৈতে আলোচনা নহল মমতাৰ। আলোচনাৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰলৈ নাহিল প্ৰতিবাদী চিকিৎসকৰ 32 জনীয়া প্ৰতিনিধিৰ দল। দুয়োপক্ষৰ আলোচনাৰ লাইভ ষ্ট্ৰিমিঙত অনুমতি নিদিয়াত আলোচনাত নবহিল চিকিৎসকৰ দল। আলোচনা প্ৰক্ৰিয়া ৰেকৰ্ডিং কৰাৰ পক্ষতহে আছিল চৰকাৰ। 5টা দাবীত অটল হৈ আছে প্ৰতিবাদী চিকিৎসক। আমরা প্রথম দিন থেকেই চেষ্টা করে যাচ্ছি, ওই টায়ার্ড আওয়ার বেস্ট। এরপরে আশা করি জনগণ আমাকে ক্ষমা করবেন আমার এই কটি কথা বলার জন্য। আমাদের নামে অনেক আমাকে অনেক অসম্মান করা হয়েছে, আমাদের সরকারকে, মামাটি মানুষের সরকারকে অনেক অসম্মান করা হয়েছে, অনেক অপমান করা হয়েছে, সোশ্যাল নেটওয়ার্কে অনেক ভুল বোঝাবুঝি হয়েছে, অনেক কুৎসা অপপ্রচার হয়েছে। যারা সাধারণ মানুষ জানতেন না যে এর মধ্যে একটা কালার আছে, মানুষ এসেছিলেন বিচার চাইতে তিলোত্তমার, কিন্তু আশা করি মানুষ বুঝতে পারছেন ওরা বিচার চায় না, ওরা চায় চেয়ার। আমি মানুষের স্বার্থে এমনকি নিজে পদত্যাগ করতেও রাজি আছি, আমার মুখ্যমন্ত্রীর পদ চাই না, কিন্তু আমি চাই মানুষ বিচার পাক, তিলোত্তমা বিচার পাক আর সাধারণ মানুষ চিকিৎসা পাক। আর তা না হলে কিন্তু আপনাদের যেমন আন্দোলন আছে, পরিবারগুলো যদি আমাদের কাছে কৈফিয়ত চাই আমাদেরও তো কৈফিয়ত দিতে হবে, আমরা তার জন্য তৈরি থাকব। অনেক অনেক ধন্যবাদ, নমস্কার। ইফালে মুখ্যমন্ত্রী মমতা ব্যানার্জির পদত্যাগ করা সন্দর্ভত প্রতিক্রিয়া প্রকাশ করিলে বিজেপি নেত্রী রূপা গাঙ্গুলিয়ে। प्राइम मिनिस्टर पीटीआई के घर गए थे, आपका जो विरोधी है जो वो कंट्रोवर्सियल बात बोल रहा है, क्या बोलेंगे? देखिए वो मैंने भी देखा है, लेकिन जरूर इनवाइट किए है इसलिए टीम तो ऐसे ही चले जाएंगे ना, बदल बदल ऐसे नहीं जाएंगे। इसके घर में हो रहा है गणपति पूजा, उद्योग के गुल घुसने के लिए घूमने के लिए चले गए, ऐसे तो नहीं किया ना, इन्वाइट किए हो। ये सवाल चंद्रचूड़ जी को पूछना चाहिए सर, इन्वाइट किए। और दूसरी बात ये, मुझे जितना लगता है ये लोग काम की बात ऑफिस में ही करते हैं, घर में नहीं करते। दोनों बड़े बड़े लोग हैं, और पहली बात तो ये कि चंद्रचूड़ जी अकेला नहीं है, वन थ्री बेंच जजेस, वन जजेस का बेंच बैठा है वो। और अगर मैं बहुत आशावादी हूँ और अगर मैं सोचती हूँ तो कुछ अगर बात हुई होगी तो ऐसी बात भी तो हो सकती है, प्रधानमंत्री जी ऐसे भी तो कह सकते हैं चंद्रचूड़ जी को कि देखिए भाई साहब एक भी गलत आदमी छूट ना पाए, ये भी तो बोल सकता, आपको कैसे पता? আজাৰাত এইবাৰ বিত্তীয় কেলেংকাৰীত জড়িত দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে। কোটি কোটি টকা লুণ্ঠন কৰা দুই প্ৰবঞ্চকৰ গ্ৰেপ্তাৰৰ পাছতে পোহৰলৈ আহিছে বহু তথ্য। ৰাজ্যত বিত্তীয় প্ৰতিষ্ঠানৰ নামত সাধাৰণ ৰাইজৰ কোটি কোটি টকা হৰাথ কৰা ঘটনা এটাৰ পিছত আনটো পোহৰলৈ আহিয়ে আছে। ইটোৰ পিছত সিটো বিত্তীয় খেলিমেলিয়ে চাঞ্চল্য সৃষ্টি কৰিছে ৰাজ্যত। গুৱাহাটীৰ আজাৰাত সঞ্চয় এণ্ড বিনিয়োগ কোঅপাৰেটিভ ছ'চাইটি লিমিটেড গৃহলক্ষ্মী নামৰ প্ৰতিষ্ঠানৰ লুণ্ঠন। জিতেন ডেকা নামৰ প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপকৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। কম সুতত ঋণ দিয়াৰ নামত প্ৰতিষ্ঠানটোৱে বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা। আজাৰাৰ গৃহলক্ষ্মী শাখাৰ পৰিচালক ইন্দ্ৰাণী দাস নামৰ মহিলাগৰাকীয়ে 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। সাপ্তাহিক, মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল ধন, আৰু সেই ধন জমা কৰা লোকসকলক কম সুতত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰতিষ্ঠানটোৱে। কিন্তু বছৰ বছৰ ধৰি ধন জমা কৰাৰ পাছতো জমা ধন উভতাই নাপায় এতিয়া আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী লোকসকল। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপক আৰু লগতে ইন্দ্ৰাণী দাসক। প্ৰতিষ্ঠাপক জিতেন ডেকা আৰু পৰিচালক ইন্দ্ৰাণী দাসক আটক কৰিছে। আজাৰা, ধাৰাপুৰ, গৰল, ভট্টাপাৰা, মিৰ্জা আদি বৃহত্তৰ অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ পৰা এজেণ্টযোগে প্ৰতিষ্ঠানটোৱে সংগ্ৰহ কৰিছিল কোটি কোটি টকা। তাৰ পাছতে প্ৰতিষ্ঠানটোৱে বন্ধ কৰি দিছিল এই দুই প্ৰবঞ্চকে। গ্ৰাহকে জমা ধন বিচাৰি আহিলেও উভতাই পঠিয়াইছিল প্ৰবঞ্চক কেইটাই। সঞ্চয় এণ্ড বিনিয়োগ কোঅপাৰেটিভ ছ'চাইটি লিমিটেড গৃহলক্ষী নামৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে ভুক্তভোগী লোকসকলে। ইয়াৰে সৈতে সময় হ'ল লাইভ আৰু পৰা বিদায় লোৱাৰ। নমস্কাৰ।